वेलकम टू माय यूट्यूब चैनल हेल्थ टिप्स इकबाल आपनालो खगुलु भाले आसे खगुलु ভাল টকাটো কামনা কৰো মই আজি এটা ঔষধৰ বিষয়ে আলোচনা কৰিম আপোনালোকে স্ক্রিনত দেখি আছে জি ফলবিন ড্রপ আৰু এই জি ফলবিন ড্রপ কি কি অসুবিধা হলে কেছুৱা বা খিহু খোৱাব পাৰিব গুটেখিনি মই বিতংভাৱে আলোচনা কৰিম আপোনালোকে অনুগ্ৰহ কৰি প্ৰথমৰ পৰা শেষ লৈকে ভিডিওটো চাব তেতিয়া হলে এই জি ফলবিন ঔষধৰ বিষয়ে সকলো কথা জানিব পাৰিব আৰু বুজিব পাৰিব মই ইকবাল হোসেন কম টু মেডিকেল সার্ভিস এণ্ড এসেনশিয়াল ডাক ট্রেনার এতিয়া আৰম্ভ কৰো বন্ধুসকল আপোনালোকে স্ক্রিনত দেখি আছে জি ফলবিন ড্রপ মই জুম কৰি দেখুৱাইছো আৰু এটা বটলত 15 ml থাকে আৰু 15 ml ৰ দাম 50ৰ পৰা 60 টকাৰ ভিতৰত হ'ব কাৰণ জি ফলবিন ড্রপটো স্যাম্পল হয় ফিজিচিয়ান স্যাম্পল মই এমআৰৰ ওচৰৰ পৰা আনিছো আৰু এই জি ফলবিন ড্রপ শ্রীনিবাস লেবৰেটৰীয়ে বনাইছে মই আপোনালোক দেখুৱাইছো ভাল কোম্পানী আৰু এই জি ফলবিন ড্রপত ফলিক এচিড রিবোফ্লবিন নিকোটিনামাইড সাইনোকোবালামিন পাইরিডক্সিন হাইড্রোক্লোরাইড আৰু জিঙ্ক দিয়া আছে আৰু এই ঔষধ মই সম অপকাৰতকৈ এটা কেঁচুৱা বা শিশু এক বছৰৰ পৰা তিনি বছৰৰ ভিতৰত শিশুবিলাকৰ মুখত যদি গা হয় তেনেহ'লে খুৱাব পাৰিব আৰু ডক্টৰে এই ঔষধটো প্ৰেছক্ৰাইব কৰি আছে কাৰণ ইয়াত সাইনোকোবালামিন আছে যিটো ভিটামিন বি টুৱেল্ভ আৰু বিশেষকৈ ভিটামিন বি টুৱেল্ভৰ অভাৱত কেঁচুৱা বা শিশুৰ মুখৰ গা হয় কাৰণ কেঁচুৱা বা শিশু এনিমেল ফুডছ নাখায় অৰ্থাৎ এক বছৰৰ তলত হ'লে মাছ মাংস খাব নোৱাৰে আৰু দুই বছৰৰ ওপৰত যদি হয় তিনি বছৰৰ ভিতৰত এক বছৰৰ পৰা তিনি বছৰৰ ভিতৰত কেতিয়াবা কোনোবা শিশুৱে মাছ মাংস বেছি ভাল নাপায় বা নাখায় যাৰ ফলত ভিটামিন বি টুৱেল্ভ শ্বৰ্ট মাৰে ভিটামিন বি টুৱেল্ভ এনিমেল ফুডছত পোৱা যায় অৰ্থাৎ জন্তুৰ মাংসত পোৱা যায় আৰু সেই জন্তুৰ মাংস কেঁচুৱা বা শিশুৱে খাব নোৱাৰে পৰ্যাপ্ত যাৰ ফলত ভিটামিন বি টুৱেল্ভ শ্বৰ্ট মাৰে আৰু ভিটামিন বি টুৱেল্ভৰ কাৰণে মুখত গা হয় আপোনালোকে নিশ্চয় বুজি পাইছে আৰু কেতিয়াবা হয় এই কেঁচুৱা বা শিশুৰ তেজ কমি যায় অৰ্থাৎ ফলিক এচিড ইয়াত দিয়া আছে এই ফলিক এচিডে তেজ বঢ়াত সহায় কৰে অৰ্থাৎ এনিমিয়া যিটো কোৱা হয় সেই এনিমিয়াও আঁতৰায় তাৰপিছত আছে পাইৰিডক্সিন ভিটামিন বি ছিক্স বুলি কোৱা হয় ভিটামিন বি ছিক্সে ব্লাড চাৰ্কুলেশ্যন কৰাত সহায় কৰে তাৰপিছত আপোনালোকক দেখুৱাইছোঁ জিংক ড্ৰপ আছে জিংক যিটো ইমিউনিটি বুষ্টাৰ বুলি কোৱা হয় ৰোগ প্ৰতিৰোধ ক্ষমতা বঢ়াই দিব আৰু ৰোগ প্ৰতিৰোধ ক্ষমতা যেতিয়া কেঁচুৱা বা শিশুৰ বাঢ়ি যাব তেতিয়া বহুত বেমাৰৰ পৰা হাত সাৰিব পাৰিব তাৰপিছত ৰিবোফ্লবিন আছে নিকোটিনামাইড আছে শৰীৰৰ দুৰ্বলতা আঁতৰাব আৰু বয়স অনুপাতে ওজন বঢ়াত সহায় কৰিব নিশ্চয় বুজি পাইছে আৰু এই যিখিনি কম্পজিশ্যন দিয়া আছে ইয়াত আপোনাক লোকক মই জুম কৰি দেখুৱাইছোঁ ইয়াত যিমানখিনি দিয়া আছে এইখিনি আই চি এম আৰৰ গাইডলাইনছ হিচাপত দিয়া আছে আপোনালোকক মই জুম কৰি দেখুৱাইছোঁ কিন্তু দেখা নাযায় ইয়াত লিখা আছে আই চি এম আৰ লিখা আছে আৰু ইয়াত গাইডলাইনছ হিচাপত এই কম্পজিশ্যনখিনি দিয়া আছে এইটো এটা ভাল গুণ সেই কেঁচুৱা বা শিশুৰ বিশেষ ছাইড এফেক্ট নহ'ব যিমানখিনি এটা কেঁচুৱা বা শিশুৰ ভিটামিন দিবলগীয়া হয় সেইখিনি ৰিকমেণ্ড কৰি ৰিচাৰ্জ কৰি আই চি এম আৰে গাইডলাইনছ দিছে আৰু এই কোম্পানীয়ে এনেকুৱা বনাইছে নিশ্চয় বুজি পাইছে এতিয়া এই জি ফলবিন খোৱাৰ ড'জ কেনেকুৱা জি ফলবিন আপোনালোকক দেখুৱাই আছোঁ ইয়াৰ ভিতৰত এটা ড্ৰপাৰ আছে আৰু এই ড্ৰপাৰত আপোনাৰ 0.5 এম এল ইয়াত লিখা আছে আৰু 1 এম এল ইয়াত লিখা আছে যদি এটা কেঁচুৱা শূন্য বয়সৰ পৰা তিনিমাহলৈকে 0.5 এম এল ডেইলি এবাৰকৈ একমাহমান খুৱাব পাৰিব আৰু তিনিমাহৰ পৰা ছয়মাহলৈকে 0.5 এম এলকৈ দুবাৰ খুৱাব পাৰিব আৰু ছয়মাহৰ পৰা তিনি বছৰলৈকে 1 এম এল ডেইলি এবাৰকৈ একমাহমান খুৱাব পাৰিব আৰু যিকোনো ঔষধ খোৱাৰ আগতে এজন চিকিৎসকৰ পৰামৰ্শ কৰি ঔষধ খোৱাটো অতি দৰকাৰী অতি প্ৰয়োজন কাৰণ বয়স অনুপাতে বেমাৰ অনুযায়ী এজন চিকিৎসকে খোৱাৰ যিটো নিয়ম সেই ইফাল সিফাল কৰিব পাৰে বন্ধুসকল জি ফলবিন ঔষধৰ বিষয়ে আপোনালোকে নিশ্চয় বুজি পাইছে যদি মোৰ ভিডিঅ' ভাল লাগে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু যদি নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল বটনটো টিপি দিব তেতিয়াহ'লে নতুন ভিডিঅ' আপলোড কৰিলে সোনকালে পাই যাব সকলো ভালে থাকক ধন্যবাদ